আৰু তুমি আহিলা বিয়াত ভাল লাগছে ভেক্তৰি মোৰ ভাইটি আৰু বাবাৰ লগত যিটো এটাচমেণ্ট আছে যিটো মৰম আছিল ন 10 দিনত নোখোৱাকৈ থাকিব পাৰিম বোলে আশীৰ্বাদ কৰিব আৰু বাবাৰ আত্মাৰ সদগতিৰ কাৰণে আমি সদায় অসমীয়া হৈ জীয়াই থাকিম আৰু সদায় অসমত জীয়াই থাকিম জয় আই অসম জয় লৰা কি জয় আছে গৰম পানী গুড মৰ্ণিং ডিজে ফেমিলি ফ্ৰম চেঙা য়েছ আৰু ৰাতিপুৱা উঠি পেলাই এগিলাচ গৰম পানী বঢ়িয়া ডিজে ফেমিলি কথাটো হ'ল যে ঘৰত থাকিলে ৰাতিপুৱা উঠো 5টাত কিন্তু আজি ইয়াতে উঠিছোঁ 8:30 বাপৰে ৰাতিপুৱাই এবাৰ দেখিছে কি আহি গৈছে ৰাতিপুৱাই মই সদায় যিটো খাওঁ টেকলি পিঠা আহি গৈছে পুৰা একদম বঢ়িয়া ভাল পোৱা নাই আৰু মোৰ সৰুৰ পৰা এটা বহুত বেছি বেয়া অভ্যাস হ'ল যে ঘৰত যিখিনি খাওঁ বেলেগত গ'লে তাতকৈ বেছি খাওঁ গতিকে এইটো আপোনালোকৰো কাৰোবাৰ লগত যদি হয় কমেণ্টত জনাব মাইনীয়া কি কৰি আনিছা তুমি মাৰি আনিছা নেকি কোনে মাৰিছে দেউতাই দেউতাই মাৰিছে ভাই চাওক চাওক কি বোম ডাঙৰ এইটো কাৱৈ মাছ চিজে ফেমিলি চাওক মাইনা এবাৰ এইফালে আহি গৈছে তেতিয়ালৈকে মাইনাই নামটোৱে কোৱা নাই নামটো কৈ দিয়াচোন পৰিৱেশটো দেখা পাইছে কি বঢ়িয়া একদম সবফালে গছ গছনি চক পুৰা ঠাণ্ডা ঠাণ্ডা কুল কুল আৰু জিজে ফেমিলি বঢ়িয়াকৈ আহিছোঁ অলপ ফল মূল কিনিব আৰু ফলৰ বজাৰত আহোঁতেই লগ পাই গ'লোঁ আমাৰ জিজে ফেমিলিৰ ধীৰাজ ভাইটি ভাইটি চেনেল এটাও আছে কি নাম ধীৰাজ ব্লগছ বুলি আছে ভাল লাগিলে লগ পাই আৰু জিজে ফেমিলি ডেছক্ৰিপশ্যনত লিংক থাকিব যাব চাব যদি ভাল লাগে মৰম দিব আমাৰ এইটো জেগাও কিন্তু ইউটিউবাৰ্ছ দি মানে কম নাই আৰু কম নাই আছে এতিয়া ময়ো আহি গৈছোঁ আৰু জিজে ফেমিলি আজি আকৌ গৈ আছোঁ বৰ্তমান ইয়েছ ভূখণ্ডাৰ ঘৰলৈ মানে আইনতৰ ঘৰ আছিল চেঙা আৰু ভূখণ্ডাৰ ঘৰ হ'ল বিষ্ণুপুৰ গতিকে বৰ্তমান চেঙাৰ পৰা বিষ্ণুপুৰ গৈ আছোঁ প্ৰায় আপোনাৰ 10 কিলোমিটাৰমান হ'ব গৈ আছোঁ তাতে যাওঁতে ৰাস্তাত ৰখি পেলাই সেউজীয়া পথাৰত কি জানো মায়া আছে চাওক কি মজা দৃশ্য ভাই চাওক আৰু যিজনে মিলি বঢ়িয়াকৈ একদম ভূখণ্ডাৰ খবৰ টবৰ ল'লোঁ এতিয়া হাঁহি গৈ আছা তুমি হাঁহি গৈ আছে বহুত দিন কেমেৰা দেখা নাই সেইকাৰণে কেমেৰা দেখিলে হাঁহি উঠে বঢ়িয়া এহে ল'ৰা বাকী ভূখণ্ডাৰ স্বাস্থ্য পাতি বৰ্তমান কেনেকুৱা স্বাস্থ্য পাতি ঠিকে আছে খোৱা বোৱা কৰি আছে আৰু কৰি আছোঁ আৰু ফল চল এইবিলাক কিবা কিবি খাই আছোঁ আগতে তুমি জানাই ফল মূল খাইছোঁ এতিয়াও ফল মূল এইবিলাক খাই আছোঁ আৰু বাবাৰ কাৰণে যিকোনো কৰিব পাৰোঁ আৰু বাবাৰ লগত যিটো এটাচমেণ্ট আছে যিটো মৰম আছিল ন 10 দিনত নোখোৱাকৈ থাকিব পাৰিম বাট সেইটো হোৱা নাই দেচোন ফল এইবিলাক খাইছোঁ আৰু হবিজ কৰি আছোঁ আৰু যিখিনি ৰীতি নীতি আছে গোটেইখিনি মানিব চেষ্টা কৰি আছোঁ আৰু তুমি আহিলা বিয়াত ভাল লাগছে মোৰ ভাইটি একেবাৰে গুৱাহাটীৰ পৰা আহি একদম বাইক ৰাইড কৰি আহিছে খুব ধুনীয়া ৰাইড হৈছে গুৱাহাটীৰ পৰা বৰপেটা আহি ভাল লাগছে তুমি আহিলা বহুত বেছি ভাল লাগিছে আৰু খবৰটো সকলোৱে গম পাইছে অলৰেডি ফেচবুকত সকলোৱে বহুত বেছি সমবেদনা জ্ঞাপন কৰিছে বহুতে কমেণ্ট কৰিছে বহুত লাইক কৰিছে বহুত ফোন আহিছে সকলোকে বহুত বহুত ধন্যবাদ মই পাৰ্চনেলি ৰিপ্লাই দিব পৰা নাই কাকো লাইক কৰিব পৰা নাই অনবাৰে লাইক কৰোঁ কমেণ্টবিলাক কিবা লাইক কৰিব পৰা নাই তোমাৰ ভিডিঅ'ৰ দ্বাৰা মই সকলোকে বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোকৰ সমবেদনাৰ কাৰণে মোক বহুত বেছি ষ্ট্ৰং হৈছোঁ এনেও ষ্ট্ৰং মই আছোঁ বাৰু লগৰ পৰা এনেও মানে বহুত বেছি আপোনালোকৰ যিবিলাক কমেণ্টছ যিমান আহিছে কমেণ্টছ ফেচবুক ইউটিউব বা চাৰিওফালে ইনষ্টাগ্ৰাম সকলোকে বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ভিডিঅ' দিব পৰা নাই আহিব অতি সোনকালে ভাল হোৱাৰ পিছত ভিডিঅ' আহিব আৰু সকলোৱে আশীৰ্বাদ কৰিব আৰু বাবাৰ আত্মাৰ সদগতিৰ কাৰণে আপোনালোকে কামনা কৰিছে আৰু কামনা কৰে সেইটো কামনা বাপৰে কি গৰম বঢ়িয়াকৈ আহি পেলাই গা পা ধুলোঁ আৰু এতিয়া পেকআপ এইবিলাক বঢ়িয়াকৈ একদম মাছে দি পেটটো ভৰাই ভাতটো খাই ল'লোঁ এতিয়া ৰেডি হওঁ কাৰণ যাব লাগে সোনকালে কলযোৰ ভৰাই লওঁ উচকে বাদ ভৰাইগে মেৰা কপৰা আৰু ফাইনেলি মোৰ বেগ ৰেডি বাই বাই থাকিবা ধুনীয়াকৈ ধুনীয়াকৈ পৰিবা হা বাই বাই তোমালোকে যাবা গুৱাহাটী গ'লে হা বাই বাই আহিম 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 দিয়ক ঠিক আছে জন্মাষ্টমী ন নাই নাচোৱা নাই এতিয়া ঘৰটো চিনি পাইছোঁ যেতিয়া আৰু আপোনালোকৰ ৰক্ষা নাই আৰু আমাৰ হিৰো ৰেডি যাবলে আমাৰ শিলাও ৰেডি পুৰা পুৰা একদম ধুইছোঁ পুৰা ফ্ৰী বৰপেটা পানী দি পবিত্ৰ কৰি লৈছোঁ কোৱা কিবা কবা মোৰখনৰ নাম কি জানা কি ৰাঞ্চ ৰাজা ৰাঞ্চ দাস নে কিবা আছিল নহয়
আৰু জিজে ফেমিলি, আজি মোৰ এক্সাইটমেণ্ট লেভেলটো বহুত বেছি হাই হৈ আছে। য়েছ, কাৰণ 37 দিনৰ পিছত আজি ফাইনেলি মাহত আহি পাইছেই চাগে অলৰেডি ঘৰ, গতিকে এটা যাম। সেইকাৰণে মানে অলপ সোনকালে ওলাই দিছোঁ, নহ'লে অলপ দেৰি থাকিলোঁ হয় বঢ়িয়াকৈ। আৰু জিজে ফেমিলি ৰাস্তাত ৰখালে আয়ান ভাইটিয়ে আহি বোলে মটৰ ব্লগ কৰে, বোলে মোৰ ছেটআপটো তাক লাগে, সেনে ছেটআপটো বঢ়িয়াকৈ ৰেডি কৰি দিছোঁ। কিন্তু মোৰ হেলমেট পিন্ধিব সি, তাৰ হেলমেট মই পিন্ধিম, আৰু লগতে তাৰ চেনেলটো বি কুল বুলি আছে, আপোনালোকে যদি ইচ্ছা কৰে ডেছক্ৰিপশ্যনত লিংক থাকিব, যাব পাৰে চাব পাৰে। নহ'লে নকৰোঁ আৰু এতিয়া। অ'কে, আকৌ মটৰ ব্লগিং ছেটআপ মোৰ তাত আহি গ'ল, এইফালে আয়ান ভাইটি হাজো পালোঁ বঢ়িয়াকৈ, আৰু এতিয়া ডাইৰেক্ট গৈ পেলাই ৰখিম, নেক্সট ক'তো নৰখোঁ, ডাইৰেক্ট ঘৰ। হাই সাহেব, জিজে ফেমিলি, মানে কি কব আৰু, কি ষ্টণ্ট মাৰিছে তেওঁলোকে। নাম কেইটা কৈ দিয়া তোমাৰ? মোৰ নাম আকাশ বৰ্মা। তোমাৰ? সঞ্জু। সঞ্জু, বঢ়িয়া। নীৰজ প্ৰধান। নীৰজ প্ৰধান, গুড্ডু। গুড্ডু, বঢ়িয়া, গুড্ডু। ৱাও, বঢ়িয়া বঢ়িয়া। তা চাওঁ, আৰু দেখা পাইছে যে আহি পেলাই এইকেইটাৰ দৰ্শন হৈ গৈছে। এই তোক কোৱা নাই, তোৰ দৰ্শন হোৱা নাই দে। অ'কে, আৰু এতিয়া চবতকৈ ডাঙৰ কথাটো হ'ল যে মাহঁতক লগ পাম। মা চাওঁ,